ভাঙিবা মানুহৰ ঘৰ ভাঙি ফেলে ইমনি কি চিধাই চিধাই আহিবা যে কৈছা যে কৈ মানুহৰ ঘৰ ভাঙি ইন্দোনেছিয়া গেলেও অষ্ট্ৰেলিয়াৰ পৰা আৰু এইটো লটাৰী লটাৰী মানে এনেই এটা কাটি দিয়া প্ৰব্লেম সদায় সদায় চলি থাকে 8 মিলিয়ন ডলাৰ 20 টা এই বস্তু 8 মিলিয়ন ডলাৰ কাটে কাটে তোৰ কথা কাৰ ইমান ভিগ্য আছে চাই লওক এইটো মই সদায় হাৰোঁ হৰং মানে ওই হাৰো যদি মোৰ হাৰে যাম না বিশ্ৰী বিশ্ৰী হাৰো এই ওপৰত চাইন ওপৰত চাই